नमस्कार गीक खबर सकोरे आशा करो सको निश्चय भले आसे आज रातिपुर भिडिओ स्टार्ट कर मोर चेनेल आन एट भिडिओ आपल स्वागत जानसो गा पा धुई अक देरिये हल बार इतना देहामान कपड़ख बात मिली दूँ इन तेरा रोद ऊल्से कपड़ख मिली लो और बाहर अहार कम ना नारी इन बाहर थक इन बेसि रोद कपड़कटा मिली से और डाँडाल भांगी थी से एबार गई रोद इन बेसि रोद एबार कपड़ मिले टान आको सामरी आको मिलगा ताते मोर गा तो बेह गो बहुत बेह जर सर्दी और कह बेसि जर तो बार कम मत तो शुनी ना के अशांति लगे कोई मिली कर चुलीखिन तीता मूर धुसल चुलीखिन सीराम अक लग ल क्या जर सर होने चकु टकुब फुले थके देखे ना मोर मुख क्या फुल फुल थका टाइप हो कलाओ हो गई रोद मैं सानस्क्रीमो लगा नो लैकमिर जी सानस्क्रीम आसो आज मोर ऊर मोर घमी पे चकुत सोम जाए मोर इन बेसि पुरे मैं सानस्क्रीमो नलगा सीराम लगे लो इतना चुलीखिन तीताते ना मोर चुलीखिन बहुत बेसि बेहद आसुरा सम्भवे नहब न एक अवस्था नाइकिया चुली छाली तो जबर बे क्या मैं तक कल जबर हे इतना मोर चुलीखिन जबर क्य आगते मैं भिडिओत कैसो तैको जबर बे क्या तैको जी कार्ली चुली तैखि मैं भल पाँ बार बेबी एने कार्ल चुली धुनिया लगे राखी थोड़ा दाँत कुना दाँत दाँत देखुआस दाँत दाँत कुना चाँ दाँत क्या चाँ तुम जग कर जग कर सब बस्तुबूर ड्रेसिंग तलब पेल मोक देखिले केमेरा तो एक विचन पर धूमधाम नामी पे देखी से सब बस्तु पेल गुंडी तुम न तुम कि देहा मानु तुम कि एपिने तुम किनो तुम कि गुंडी तुम गुंडी ने रूम तो पटापट साफा कर लेहा मानु वाकारखन उठी थकते तय आमनी नक अलग समय सके आमनी नक भाई लैस और मैं मनते समयते मैं रूम तो जिम्मेखी पारि साफा कर लो मैं विचना दुखन पारि लो जो जी खेली मिली होने सीजिल कर लो बहुत बेसि मानने एक बारे लगि नाथको योजना कारण करबारे इच्छा ना नक नारण लैसो ऊपरापरिके अलग साफा ताफा कर लेतेरक जीत थको एक बारे खेली मिलिके थे मोर मन तो खेली मिल लगे थके कम तो एक मन नबहे सेकारणे पटापट रूम तो सीजिल कर गा तो धुआ लगे तक गा धोर आगते
গা ধুৱাই পেলাই আনি থবৰ কাৰণে জেগাটো ঠিক কৰি ললোঁ। মানে পানী কাপোৰখনৰ ওপৰত কাপোৰ এখন পাৰি লওঁ, তাইক ক্ৰীম চ্ৰীম যিখিনি লাগে সেইখিনি আনি লওঁ আৰু কাপোৰকেইটাও গোটাই লওঁ, নহ'লে গা ধুৱাই আনি ইয়াত থৈতো সেইখিনি কৰিব নোৱাৰি। আৰু তাইক গা ধুৱাবলৈ পানী ল'বলৈ টিংটো হাতলৈ মনত পৰিল যে মেচিনতো কাপোৰখিনি আছিলে, মেচিনৰ পৰা কাপোৰখিনি উলিয়াই লওঁ। আৰু বেছি কাপোৰ নাই, আজি বেডশ্বীট দুখন আছিল আৰু গাৰুৱাকেইটা গামোচা এখন। এই গামোচাখনে গাৰুৱাকেইটাই ভিতৰতে মেলি দিওঁ, আধা যিহেতু শুকাই আহিছে, বেডশ্বীট দুখন বাহিৰত দি দিম আৰু। এইকেইখন ইয়াতে শুকাব এই গাৰুৱাকেইটা, এইডাল ৰছীত বেছি কাপোৰ নাই যিহেতু। এইফালে দেখিছেনে দেহা মানে কিক কৰি আছে, মই কাপোৰ টিঙত উলিয়াই থৈ আহিলোঁ, চাই সব ৱাকাৰ উঠাই লৈছে, মেলিবগৈ। মেচিনত কাপোৰ থাকিলে তাই সব মেলিব লাগে, সব ৱাকাৰ উঠাই লৈ গুচি আহিলে। ক'ত নিয়া এয়া, এয়া মেলিব নিব কাপোৰ, ৱাকাৰ চব লৈ আহিছে উঠাই টিঙৰ পৰা। বেডশ্বীট দুখন আছে, বেছি নাই, বাকী গাৰুৱাকেইটা মই ভিতৰতে মেলিয়েই দিলোঁ। আহা ব'লা মেলি থৈ আহোঁগৈ, ব'লা মেলিবই লাগিব এতিয়া, মানে কি হ'ব পোৱালিটো। এইয়া আমাৰ দেহা মানুহ ৰেডি, গা পা ধুই টিকনি এডালো বান্ধিছে, নতুন ৰিবন চাওঁ, দেউন ৰিবনডাল চাওঁ তোমাৰ, চাওঁ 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 এইপিনে, অ' দেখাই নাই নেকি, দেখাই দিয়া চব মোক আকৌ তোমাৰ ৰিবনডাল, বা বা ধুনু লাগিছে অ' এইফালৰ পৰা পোহৰে নাই নহয় দেখাবলৈ, এইপিনে চাই দিয়া, বা এইডাল টিকনি বান্ধি থৈছে, ধুনীয়া লাগিছে, গা পা ধুই একদম ফ্ৰেছ। এতিয়া তুমি কি খাবা, খাবা এতিয়া আৰু বিচুকুলৈ ক'ম, এতিয়া মই তোমাক বিচুকুলক খাবানে, আৰু বিচুকুলক খাব লাগিব এতিয়া, অঁ বিচুকুলক খাব লাগিব দেই এতিয়া, বিচুকুলৰ মানে বিস্কুট বুজিছে নহয়, আলু খাবা, আলু ভাতৰ লগতে খায়, এতিয়া বিস্কুটেই খাই লোৱা, বিচুকুলক গৰম পানী দি ন, আজি কল নাই ন তোমাৰ, ওলো ওলো কৰিলা এতিয়া কল নাই আৰু, এতিয়া বিস্কুটো খাব দে। দুপৰীয়া ভাত পানী খাই আজৰি হ'লোঁ আৰু এতিয়া বতৰটো একদম ডাৱৰ কৰি আহিছে, মই কাপোৰ কানিখিনি সামৰি কৰি আনিলোঁ, গোটেইখিনি দেহা মানুহ শুই আছিলে, এই জাষ্ট সাৰ পালে, মই দৰজাখন জপাইতে ঘটংকৈ চাউন হ'ল যে সাৰ পালে, ভালে যে তাই ভাত খোৱা নাই, তাইক এতিয়া ভাত খুৱাব লাগিব। বতৰটো একদম ডাৱৰ কৰি অহা দেখি মই কাপোৰ সামৰি আনিলোঁ, যিখিনি তিতা আছিল ভিতৰতে মেলি দিছোঁ আৰু বাকীখিনি প্ৰায়খিনি শুকালে, কেইটামান কাপোৰ দেহা মানুহৰ কেইটামান কাপোৰহে তিতা আছে, গেঞ্জি এই তাহাঁতৰ কাপোৰবোৰ পটককৈ নুশুকাই নহয়, সেইকেইটাই তিতা আছে, নাকান্দে নাকান্দে নাকান্দে, এতিয়া তাইক খুৱাই কৰিলোঁ আৰু আচৰিত। এতিয়া ইমান টোপনি অকণমান আহিছিল ভাতকেইটা খাই লোৱাৰ পিছত, অকণো শুব নেপালোঁ কাৰণে আমাৰ নুশুলেতো মই শুব নোৱাৰোঁ, তাই ভাত খোৱা আগত শুলে যে, এতিয়া আৰু নুশুলে, অলপ সময় চেষ্টা কৰিলোঁ শুৱাবলৈ, নুশুলে যেতিয়া থাকক, এতিয়া এনেও ৱাকাৰ উঠাই দিছোঁ, ভাবিছোঁ কাম এটা আছে তাকে কৰোঁ, মনত পৰোঁতে আজি মোৰ বিশেষ ইনকাম নাই যেতিয়া সেইটো কাম এতিয়া কৰি ল'ব পাৰিম। মানে মোৰ কি হৈছে, আলনাত এটা আলমাৰি আছে যে, মোৰ আলনাত এই আলমাৰিটোৰ ভিতৰত মোৰ কাপোৰৰ দেহা মানুহৰ কাপোৰ থাকে, এদিন মোৰ কাপোৰ উলিয়াওঁতে দেখিছোঁ তাৰপৰা পঁইতা চৰাই এটা ওলাইছে, পঁইতা চৰাইটো কাপোৰ কুটি দিয়ে, এতিয়া তাকে এইটো কেনেকৈ সোমাল নাজানো, মই ইমান দৰজা পাতি খুলিও নাৰাখোঁ, ক'ৰপৰা জানো সোমালে, তাকে ভাবিছোঁ কাপোৰখিনি বহুত দিন ভালকৈ জাপা কৰাও হোৱা নাই, ইমানো বেয়া হৈ থকা নাই, জাপি মানে
মোৰ কাপোৰ কি উলিয়ালোঁ আকৌ ধুই কৰি সোমোৱালোঁ তেনেকৈ থোৱা হয় যেতিয়া ইমান বেয়া নহয় হৈ থকা নাই বাৰু তথাপিও গোটেইখিনি আকৌ চাফা কৰি দিব লাগিব এতিয়া পঁইতাচৰ যিহেতু ওলাইছে গোটেই কাপোৰ উলিয়াই ভালকৈ মুচি কৰি আকৌ ভালকৈ চব জাপিব লাগিব আৰু দেহাবনৰ এটা থাকত তাই কাপোৰ থৈ দিওঁ সেইটো থাকটো মানে চিজিল কৰিয়ে থকা হয় তাই সৰু সৰু কাপোৰ যিহেতু এটা উলিয়ালে আকৌ পৰি যায় তাই কাপোৰখিনি চিজিল কৰিয়ে থকা যায় তথাপিও এতিয়া ভাবিছোঁ সেই কামটোকে কৰোঁ আৰু বাকী ধোৱা কাপোৰখিনিও আছে বা জাপিবলৈ আছে বাৰু হৈ থাকিব মেইন সেইটো কাম এইখিনি মই ৰাতিও কৰি থাকিব পাৰিম সেইটো কাম তাই এতিয়া দেহা মানুহৰ লগতে মেইন কথাটো হৈছে তাই ৱাকাৰখন যেতিয়া ধুনীয়াকৈ আছে আৰু মই ইয়াক কৰা দেখিলে তাই চায়ো থাকিব যিহেতু ভাবিছোঁ সেই কামটো এতিয়া কৰি লওঁ শুব নোৱাৰিলোঁ যেতিয়া কিবা এটাতো কৰিব লাগিব কাম তাকে কৰোঁ এতিয়া এয়া এইটো দেহা মানুহৰ কাপোৰ আছে আৰু সেই বাকী তিনিটাত মোৰ কাপোৰ এইখিনি এতিয়া চব চিজিল লগাব লাগিব এইটো যে উলিয়াই দিছোঁ দেখিছে চুৱেটাৰটো এই দেহা মানুহে দৰ্জাখন মাৰি দিলে চেপা খাই বুলিহে মই উলিয়াই দিছোঁ এইফালে তাই পেণ্টকেইটাও এনেকৈ চুকত লগাই থৈছোঁ কেনেবাকৈ মই অকণমান আঁতৰিলে তাই দৰ্জাখন মাৰি দিয়ে এখন দৰ্জা যদি মাৰি দিয়ে আঙুলিয়াত চেপা খাই যাব সেইকাৰণে এতিয়া দৰ্জাখন এনেকৈ চেপা খাই এইয়া দৰ্জাখন মাৰ নেখাই মানে ভাগ হৈ থাকিব খুলি থৈছোঁ তাইকেইটা চাই থাকিব লাগে এতিয়া চাই থাকা ইয়াত মই কাম কৰিম তুমি চাবা দেই তুমি একো কৰিব নালাগে বাৰু বেছি চিজিল হৈ যাব ইয়া এইফালে কাম মই কৰিলে নহয় সেইটো পেলালেগৈ গৈ বাৰু কৰি থাকক যোৱা চাফা কৰা যোৱা যাপা কাপোৰখিনি ধুনীয়াকৈ যাপা হৈ গ'ল চিজিল কৰি পঁইতাচৰাইৰ লগতে অলপ চিজিলো হ'ল অলপ খেলিমেলি হৈ আছিলে ধুনীয়াকৈ জাপা হৈ গ'ল খালি যাবতে মই ব্লাউজ এটাহে নাপালোঁ জানো কি হ'ল ছেটৰ লগৰ ব্লাউজ সেইকাৰণে মনত আছে চাব লাগিব ৱাৰ্ডৰোবত আছে নেকি ক'ৰবাত এই কাপোৰযোৰ লগৰ ব্লাউজটো পোৱা নাই এইযোৰ কাপোৰৰ লগৰ ব্লাউজটো ইয়াত নাই দেখোন জানো ক'ত আছে চাব লাগিব মই দেখোন চব ব্লাউজ জাপিয়ে থওঁ একেলগে তাকে বাৰু কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই গ'ল কামখিনি ভবামতে কৰিব পাৰিলোঁ আৰু এতিয়া দেহা মানে অকণমান উলিয়াই লওঁ তাইক পেণ্টটো চেঞ্জ কৰি দিওঁ আৰু অকণমান আহা অকণমান ৰাস্তাৰ পৰা ফুৰাই নহয় তাই অথনিৰ পৰা ৱাকাৰলৈ ঘূৰিয়ে ফুৰিছে বেছিভাগ ঘূৰি গৈছে চাগে সদায় ৰাস্তালৈ অকণমান উলিয়াই নিওঁ আমাৰ পদূলি এতিয়া আৰু অকণমান নিমে পিনে নিম আৰু ইমান গৰম লাগিছে আমাৰ এইটো ৰুম বাৰু এনেও বহুত গৰম আৰু এই সময়টোত কিবা একদম কি আবেলি সময়খিনি কিবা বাইক চব অফ কৰি থৈ যাওঁ ইয়াৰ গৰু সন্ধিয়াৰ চাহ কাপৰ সৈতে আজি ভিডিঅ'টো সামৰি দিছোঁ ভিডিঅ'টো যদি চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আহিছোঁ